নমস্কাৰ। ইতিমধ্যে আগৰ ভিডিঅ'টোত আমি ভাৰতবৰ্ষৰ সন্মুখীন হোৱা পৰিৱেশীয় সমস্যাসমূহৰ বিষয়ে আলোচনা কৰিছোঁ। আজি আমি আলোচনা কৰিম গোলকীয় পৰিৱেশীয় সমস্যাসমূহৰ বিষয়ে। প্ৰথমতে গোলকীয় উষ্ণতা বৃদ্ধি। পৰিৱেশীয় ভাৰসাম্যতা বিনষ্ট হোৱাৰ ফলত জলবায়ুৰ পৰিৱৰ্তন হৈছে। বৰ্তমান শীত বা গ্ৰীষ্মৰ প্ৰকোপ বহুত বেছি হোৱাটো আমি অনুভৱ কৰিছোঁ সকলোৱে। বাৰিষা বা খৰাং যিকোনো মাহতেই হ'ব পাৰে। বিশেষকৈ গোলকীয় উষ্ণতা তীব্ৰ হাৰত বৃদ্ধি হোৱা দেখা যায়। আমি দেখিছোঁ যে গৰম বহুত বেছি হৈ গৈছে বা শীতকাল ছুটি হৈ আহিছে। ইয়াৰ মূল কাৰণ হৈছে অতিমাত্ৰা ইন্ধন দহন। উন্নয়নৰ বাবে যান বাহন বাঢ়িছে, কল কাৰখানা বাঢ়িছে আৰু ফলত ইন্ধনো বেছিকৈ ব্যৱহাৰ কৰা হৈছে। দ্বিতীয়তে বায়ু প্ৰদূষণ। যদিও বায়ু প্ৰদূষণ এক গোলকীয় পৰিৱেশীয় সমস্যা, পানীৰ প্ৰদূষণ, মাটিৰ প্ৰদূষণ, শব্দ প্ৰদূষণ আদিও অতি মাৰাত্মক পৰিৱেশীয় সমস্যা। কিন্তু বায়ু প্ৰদূষণৰ প্ৰভাৱ আনবোৰতকৈ বেছি ভয়ানক। মানৱ জাতিক জন্মতে পংগু কৰিব পৰাকৈ এই প্ৰদূষণ শক্তিশালী। বৰ্তমান বিশ্বত বৰ্ধিত অকাল মৃত্যুৰ বাবে বায়ু প্ৰদূষণো দায়ী বুলি ক'ব পাৰি। বনাঞ্চল ধ্বংসকৰণ। উন্নয়ন আৰু জনসংখ্যা বৃদ্ধিৰ বাবে অতি উচ্চ হাৰত বনাঞ্চল ধ্বংস কৰা হৈছে। ফলত বায়ু প্ৰদূষণ, গোলকীয় উষ্ণতা বৃদ্ধি, মৰুভূমিৰ সম্প্ৰসাৰণ আদি সমস্যাসমূহে গা কৰি উঠিছে। ভূমি সংৰক্ষণৰ বাবেও গছ-গছনিৰ বিকল্প আৰু একো নাই। তাৰপিছত আহিলে প্লাষ্টিক প্ৰদূষণ। বৰ্তমান আমি প্ৰায় সকলো সম্পূৰ্ণৰূপে প্লাষ্টিকৰ ওপৰত নিৰ্ভৰশীল। বজাৰ কৰা মোনা, ঘৰৰ আচবাব, দুৱাৰ খিৰিকীৰ পৰা আৰম্ভ কৰি ঘৰৰ পাইপ, টেপ আদি প্ৰায় সকলো বস্তুৱেই প্লাষ্টিকত উপলব্ধ। সস্তীয়া আৰু বেছিদিন ভালে থকাৰ আশাত আমি সেইবোৰ ব্যৱহাৰ কৰোঁ। কিন্তু প্লাষ্টিকৰ আৱৰ্জনা কেতিয়াও নপচে, এই কথাও আমি জানো। এইবোৰ পৰিৱেশৰ বাবে এক বৃহৎ সমস্যা। তাৰপিছতে আহিলে পানীৰ নাটনি। গোলকীয় উষ্ণতা বৃদ্ধিৰ বাবে ভূগৰ্ভৰ তলৰ পানীৰ পৰিমাণ ক্ৰমে হ্ৰাস হ'ব ধৰিছে। উন্নত চহৰবোৰত এবাল্টি খোৱা পানীৰ বাবে মানুহে কেইবা ঘণ্টাও শাৰী পাতিবলগীয়া হয়। ভাৰতৰে বহু অঞ্চলত পানী আনিবৰ বাবে মানুহে ২-৩ ঘণ্টা অতিক্ৰম কৰি যাব লগাও হয়। পানীৰ নাটনিৰ বাবে খেতিপথাৰতো বিৰূপ প্ৰভাৱ দেখা যায়। বৰ্ধিত জনসংখ্যাই পৃথিৱীৰ জলভাগৰ ওপৰত অত্যাধিক হেঁচা প্ৰয়োগ কৰিছে। পৰিৱেশৰ আন এটা সমস্যা হৈছে জৈৱ বৈচিত্ৰ্যৰ ধ্বংস। জৈৱ বৈচিত্ৰ্যৰ ধ্বংস এক অতি চিন্তনীয় পৰিৱেশীয় সমস্যা। যোৱা ৫০ বছৰত পৃথিৱীৰ পৰা বহুত প্ৰজাতিৰ উদ্ভিদ আৰু জীৱ নোহোৱা হৈ গ'ল। আমাৰ চকুৰ আগতেই শগুন, বৰটোকোলা, কাউৰী আদি কিদৰে কমি গৈছে আমি দেখি আহিছোঁ। মোবাইলৰ বহুল ব্যৱহাৰে বহুত চৰাই, পখিলা আদি নোহোৱা কৰিছে। মানুহৰ বসতি প্ৰধান অঞ্চলৰ সম্প্ৰসাৰণো জৈৱ বৈচিত্ৰ্য ধ্বংসৰ বাবে দায়ী। আন এটা পৰিৱেশীয় সমস্যা হৈছে আৱৰ্জনা নিষ্কাশন। আৱৰ্জনা নিষ্কাশন আন এক গুৰুত্বপূৰ্ণ সমস্যা। আমি নিজৰ ঘৰবোৰৰ কথা যদি চাওঁ তেতিয়া দেখোঁ যে প্ৰতিদিনে ইমান আৱৰ্জনা জমা হয়। কল কাৰখানা, ব্যৱসায় প্ৰতিষ্ঠান, চিকিৎসালয়, স্কুল, কলেজ এইবোৰতো আছেই। এই আৱৰ্জনাবোৰ যদিও চহৰৰ পৰা দূৰত নি নিষ্কাশনৰ চেষ্টা কৰা হয়, সহজে পচন নোযোৱা বস্তুবোৰে সমগ্ৰ অঞ্চলৰ পৰিৱেশে অস্বাস্থ্যকৰ কৰি তোলে। তাৰপিছত আহিলে ওজন স্তৰৰ ক্ষয়। পৃথিৱীৰ উপৰিভাগৰ ওজন স্তৰৰ ক্ষতিৰ বাবে বৰ্তমান ছালৰ কৰ্কট ৰোগৰ বৃদ্ধি হোৱা দেখা যায়। অতিবেগুনীয়া ৰশ্মি পৃথিৱীত প্ৰৱেশ কৰি মানুহৰ যথেষ্ট ক্ষতি সাধন কৰিছে। মানুহৰ মাজত যিমানেই ফ্ৰিজ, AC, ড্ৰাই ক্লিনাৰ বা জুই নুমুৱাৰ সামগ্ৰীবোৰৰ ব্যৱহাৰ বৃদ্ধি হৈছে, সিমানে তাৰ পৰা ওলোৱা ক্ল'ৰ'ফ্ল'ৰ'কাৰ্বনে ওজন স্তৰৰ ক্ষতি সাধন কৰিছে। এচিড ৰেইন আন এটা পৰিৱেশীয় সমস্যা। অতিমাত্ৰা ইন্ধন দহনৰ ফলত বায়ু দূষিত হয় আৰু এচিডৰ বৰষুণৰ সৃষ্টি কৰে। এই এচিড বৰষুণে মানুহৰ ছালৰ বিভিন্ন বেমাৰৰ লগতে ছালৰ কেঞ্চাৰ, চকুৰ দৃষ্টিশক্তি হ্ৰাস কৰা আদিবোৰ বেমাৰৰ কাৰক ৰূপে কাম কৰে। লগতে খেতিপথাৰ আৰু প্ৰাচীন কীৰ্তিস্তম্ভসমূহৰো বিস্তৰ ক্ষতি কৰে। এই পানী নদ-নদী বা সাগৰত পৰিলে জলজ জীৱ-জন্তুৰ প্ৰজনন ক্ষমতা হ্ৰাস কৰে। তাৰপিছত আহিলে মৰুভূমিকৰণ। বনাঞ্চল ধ্বংসৰ ফলত পৃথিৱীৰ বহু অঞ্চল ক্ৰমাৎ মৰুভূমিলৈ ৰূপান্তৰ হৈছে। গোলকীয় উষ্ণতা বৃদ্ধি আৰু জলবায়ু পৰিৱৰ্তনে সমগ্ৰ বিশ্বতে খৰাং অৱস্থাৰ সৃষ্টি কৰিছে আৰু ফলত বহুতো কৃষিভূমি পৰিত্যক্ত শুষ্ক ভূমিলৈ পৰিণত হৈছে। ই সমগ্ৰ বিশ্বৰ বাবে এক চিন্তনীয় বিষয়। সামুদ্ৰিক প্ৰদূষণো হৈছে আন এক উল্লেখযোগ্য সমস্যা। কল কাৰখানাৰ আৱৰ্জনা, এচিড বৰষুণ আদিৰ বাবে পৃথিৱীৰ সাগৰসমূহ প্ৰদূষিত হৈছে।
সাগৰসমূহক আৱৰ্জনা নিষ্কাশনৰ বাবে ব্যৱহাৰ কৰাৰ ফলত সাগৰীয় উদ্ভিদ আৰু প্ৰাণীসমূহ মৃত্যুৰ মুখত পৰা দেখা যায়। সামুদ্ৰিক প্ৰদূষণৰ বাবে পৃথিৱীৰ পৰ্যটন উদ্যোগ আৰু মীন উদ্যোগ যথেষ্ট বিপদাপন্ন হৈছে। এইসমূহ হৈছে সমগ্ৰ বিশ্বই ভুগি অহা বা বিশ্বই মুখামুখি হ'বলগীয়া পৰিৱেশীয় সমস্যাসমূহ। ধন্যবাদ।